চোর বুলি কিলাই ভুল স্বীকার ৰাইজৰ তামোল বেপাৰীকে ছাগলী চোৰ বুলি উত্তম মধ্যম উঠালে একাংশই। বিগত এমাহৰো অধিক দিন ধৰি বৃহত্তৰ জামুকুৰিহাট অঞ্চলৰ বিভিন্ন প্ৰান্তত ছাগলী চোৰে ৰাইজৰ নিৰ্দাসৰণ কৰি থকাৰ সময়তে বুধবাৰে দিনৰ ভাগত অঞ্চলটোৰ ঢলাই বিলৰ বগাবিল বৰ্মতা গাঁৱত তামোল কিনিবলৈ অহা চাৰিজনকৈ ক্ষুদ্ৰ ব্যৱসায়ীক ছাগলী চোৰৰ সন্দেহত একাংশ স্থানীয় ৰাইজে উত্তম মধ্যম সোধাই জামুগুৰি আৰক্ষীক চমজাই দিয়ে। স্থানীয় সচেতন লোকৰ পৰা জানিব পৰা মতে বুধবাৰে পুৱা চাৰিখনকৈ বাইকত অহা লোককেইজনে বগাবিল বৰ্মতা গাঁৱৰ ভিতৰত তামোল কিনিবলৈ বুলি প্ৰৱেশ কৰিছিল, কিন্তু লগত লৈ অহা মোনা দেখি একাংশ লোকে ছাগলী চোৰ বুলি সন্দেহত গাঁৱৰে কোনো লোকে পথত চৰি থকা ছাগলী ধৰি মোনাত ভৰোৱা বুলি হুলস্থুল কৰে। তেনে সময়তে হুলস্থুল শুনি একাংশ ৰাইজ ওলাই আহি তামোল বেপাৰী চাৰিজনক ছাগলী চোৰৰ সন্দেহত উত্তম মধ্যম সোধাই এডাল গছত বান্ধি থয়। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে বিষয়টো গাঁওৰক্ষী বাহিনীক অৱগত কৰাত গাঁওৰক্ষী বাহিনীৰ লোকে পৰিস্থিতি উত্তপ্ত হৈ পৰা দেখি জামুগুৰি আৰক্ষী থানাত খবৰ দিয়ে। ঘটনাস্থলীত ততাতৈয়াকৈ জামুগুৰি আৰক্ষীৰ দল উপস্থিত হৈ যুৱককেইজনক উদ্ধাৰৰ প্ৰচেষ্টা চলায় যদিও একাংশ উত্তেজিত লোকে পুনৰ যুৱককেইজনক প্ৰহাৰ কৰিবলৈ উদ্যত হোৱাত উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হয়। উপায়হীন হৈ আৰক্ষীয়ে উত্তেজিত লোকসকলক ছত্ৰভংগ দিয়াৰ স্বাৰ্থত শূন্যলৈ গুলীচালনা কৰিবলৈও বাধ্য হয়। আৰক্ষীৰ গুলীৰ শব্দ শুনাৰ পাছতহে নিয়ন্ত্ৰণলৈ আহে পৰিস্থিতি। আৰক্ষীয়ে আহত তামোল বেপাৰীকেইজনক উদ্ধাৰ কৰি উত্তৰ জামুগুৰি গ্ৰাম্য চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ অন্তত জামুগুৰি আৰক্ষী থানালৈ নি তদন্ত কৰাৰ অন্তত পোহৰলৈ আহে সমগ্ৰ ঘটনা। আৰক্ষীৰ তদন্তত চাৰিওজন যুৱক নিৰ্দোষী বুলি প্ৰমাণিত হয়। আৰক্ষীৰ মতে সন্দেহৰ বশৱৰ্তী হৈ গাঁওখনৰ ৰাইজে ভুলবশতঃ যুৱককেইজনৰ ওপৰত অনাহকত শাৰীৰিকভাৱে আক্ৰমণ কৰে। জানিব পৰা মতে ৰাইজৰ হাতত কৰায়ত্ত হোৱা যুৱককেইজন তেজপুৰ বৰঘাটৰ শিঙিতলিৰ ৰাফিকুল ইছলাম, হুছেইন আলী, আব্দুল খালেক আৰু হজৰত আলী। প্ৰথম মানে চোৰ চোৰ বুলি হালা কৰিলে। কোনে হালা কৰিলে? এই বাৰীলে হালা কৰিলে মানে। কোন জেগাত আছিলে এইটো? এইটো আপোনাৰ বৰমতা। বৰমতা হালা কৰোঁতে মানে একজনক ৰখালোঁ। ৰখাই দিয়াৰ পিছত আৰু সুধিলোঁ। আপুনি ৰাখিছিলে? তাৰপিছত ৰখাটোৱে আকৌ মানুহকেইটা আহি মাৰি মাৰা মাৰি কৰিয়ে দিলে আৰু। কোন মানুহে কিবা বহু গাঁৱৰ মানুহে আহিব? গাঁৱৰ মানুহে আহি কেইজনক মাৰিছে? মাৰাটো দুজনক মাৰিছে। তেওঁলোকে যে ছাগলী ভৰাইছে বুলি যে কৈছিলে, মোনাত ভৰাইছিল নে নাই? নাই ভৰা নাই। ভৰোৱা নাই? আপুনি দেখিছিলে? তামোল বেপাৰী হয়, পিছত গৈ চাইছোঁ তামোল বেপাৰী। ৰাতিপুৱা এইটো 10 মান বজাৰ কথা আছিল, কেইজনৰ মানুহ বাইক লৈ গৈ আছিলে। আচলতে প্ৰথম দুজন গৈছিল, কোনোবাই মানে ভুলকৈ আচলতে চিঞৰিলে কোনো চোৰ হ'ব পাৰে বুলি, চোৰ চোৰ বুলি চিঞৰিলে, এজনে ধৰি এজনক ৰাখিলে, ৰাখি তেওঁৰ বাইকখনেই লৈ পেলাই কিন্তু গাঁৱৰ পৰা মাতিবলৈ গৈছিল। আৰু যদি চোৰ হ'লহেঁতেন আমি সন্দেহ সেইটোকে কৰিছিলোঁ যে নহয় বুলি, যে চোৰ হ'লেতো বাইকখন লৈ যাওঁ, চোৰ কেতিয়াও ৰখি নাথাকে। তাৰপিছত গাঁৱৰ মানুহৰ কথাটো আজি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ চোৰ হৈ আছে, সন্দেহ কৰি আচলতে তেওঁলোকে অলপ মাৰপিট কৰিলে। আৰু আমি মই নিজে আছোঁ। আপুনি কি হয়? মই গাঁৱৰ কি বাহিনী সম্পাদক বৰহাটা গাঁৱৰ, আৰু গাঁৱৰ পৰা আছে। আমি বিভিন্ন সময়ত তেওঁলোকক বাধা দিছোঁ যে যিকোনো প্ৰকাৰে মানুহকেইজনক মাৰপিট কৰাৰ পৰা ৰক্ষা কৰিবলৈ আমি চেষ্টা কৰিছোঁ। আৰু আমাৰ লগত আপোনাৰ পঞ্চায়তৰ স্থানীয় গাঁও পঞ্চায়তৰ সভাপতি মহোদয় আছিল, আৰু পুলিচক আমি ইনফৰ্ম কৰিছোঁ। পুলিচ যোৱাৰ পিছত সময়লৈকে আমি যিকোনো প্ৰকাৰে তাৰমানে মাৰপিট কৰাৰ পৰা বচাবৰ কাৰণে চেষ্টা কৰিছোঁ। যিকোনো চব্জিৰ কাৰণে সিহঁতে গাঁৱতে কলৰ বেপাৰ কৰে। আজিও মানে তামোল ল'বলৈকে আহিছিলে? আজি তামোল ল'বলৈ আহিছিলে। কিন্তু কিয় ৰাইজে মানে পিটি ধৰিলে যে সেইটোতো সিহঁতক চাৰিজন একেলগত মানে গাঁৱত সোমালেতো ধৰক এইটো বাগানত এজন এইটো গাঁৱত যায়, এইটো এজন সেইটো ঘৰত যায়, মানে ঘৰে ঘৰে তামোল খায়, কথা পাতে, তামোল গছ দেখে, কেইটা গছত কেইটা তামোল আছে, কেইটা গছত কেইটা তামোল। এই চোৰৰ কাৰণেতো মানুহ ইমান মানুহ নাহিলে, আজি চাকৰি এইটো জামুগুৰি তাৰ চিঙি দিলে পৰা 200-250 মানুহ আহিছে, এতিয়া চোৰৰ কাৰণে ইমান মানুহ নাহে। বিয়লি দুয়োপক্ষৰ মতামত আৰু তদন্তৰ অন্তত তেওঁলোক আটাই তামোলৰ ক্ষুদ্ৰ ব্যৱসায় বুলি প্ৰমাণিত হোৱাত একাংশ লোকৰ ভুল বুজাবুজিৰ বাবে এনে এক অবাঞ্চিত ঘটনা সংঘটিত হোৱাটো নিশ্চিত হয়। যদিও সন্দেহবশতঃ এইদৰে চোৰ বুলি মৰেল পুলিচগিৰি দেখুৱাই হকে বিহকে ক্ষুদ্ৰ তামোল ব্যৱসায়ীকেইজনক আক্ৰমণ কৰি ছাগলী চোৰ সজোৱা লোকসকলৰ বিৰুদ্ধে আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। জামুগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ এনি।